নমস্কাৰ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ' লৈ আজি দেখিলোঁ অলপ আগত নিউজত গৌৰৱ গগৈ নিজ মুখে কৈ আছে আৰু তাতে চাহ জনগোষ্ঠীয়সকলেই অৰ্থাৎ ঢেকীয়া জুলি ঢেঁকীয়া জুলি চাহ জনগোষ্ঠীয়সকলে আজি তপন গগৈক পহু খেদা দিলে দেখিবলৈ শুনিবলৈ বহুত বেছি বেয়া লাগে গতিকে চাহ জনগোষ্ঠীসকলে তেওঁলোকে মাত্ৰ দুশ পাঁচ টকা দৰমহা পায় তেওঁলোকে ভূমি পত্টাটো পোৱাই নাই আৰু দৰমহাটো মাজে মাজে বন্ধ হৈ যায় আজি বহুত কথা ক'লে বহুত খালে আজি গৌৰৱ গগৈৰে বহুত খোৱাৰ আৰু তপন গগৈক তাৰ পৰা পহু খেদা দিলে সেই বাগান সেই বাগানৰ চাহ গছেৰে আজি তপন গগৈক কোবাই পহু খেদা দিলে আপোনালোকে নিজে শুনক নিজে চাওক মইনো কি কওঁ আপোনালোকে নিজে দেখিলে আপোনালোকে গম পাব

দৰমহা সময়মতে অহা নাই তাৰ ওপৰত একো কামেই হোৱা নাই চৰকাৰে কোনো ডালৰ ওপৰত তাৰপিছৰ ওপৰত একো পদক্ষেপ লোৱা নাই কেৰাচিন তেলো নাপায় আগতে আমাৰ কেৰাচিন তেল পাইছিলে চাওক আজি আমি একদম বাগানৰ মাজত সোমাইছোঁ বাগানৰ মাজত আমি এই মহিলাখিনি আপোনালোকৰ চেনেলৰ সন্মুখত আমি তেওঁলোকৰ লগত কথা পাতিলোঁ মই খালী নিজৰ পৰিচয়হে দিলোঁ যে মোৰ বাবা এটা সময়ত অসমৰ মুখ্যমন্ত্ৰী তাৰপিছত মই তেওঁলোকৰ পৰা সুধিলোঁ যে তেওঁলোকৰ অভাৱ কি কি অভিযোগ আৰু ইয়াত আমি আহিছোঁ ঢেকীয়াজুলী বাগানত এতিয়া ঢেকীয়াজুলী বাগানত নামটো ল'লেই চৰকাৰৰ কিছু মন্ত্ৰী গম পাই যাব যে তেওঁলোকে কেনেদৰে আজি বিফল হৈছে যে ইয়াত নতুন মালিক অহাৰ পিছত দৰমহা বৃদ্ধি অলপ দিনৰ কাৰণে হ'ল আকৌ দৰমাহ তললৈ গুচি গ'ল আৰু ইয়াত এতিয়া ৰাইজে কৈছে কি আমাক খালী বাগানটো ভালকৈ চলাওক কিন্তু ভাল ভাল বাগান ভালকৈ চলা নাই তেওঁলোকে মাত্ৰ ৰাচন বিচাৰিছে বাগানটো ভালকৈ চলিব লাগে আৰু দৰমহাটো আগৰ দৰে বৃদ্ধি হ'ব লাগে এতিয়া দুশ পঞ্চাছ টকাত এতিয়া তেওঁলোকে দৰমহা পাইছে হয়নে নহয় ঠিকে কৈছোঁতো আপোনালোকৰ কথাখিনি কৈ আছোঁ তো সেইখিনিয়ে কথা আজি বৰ্তমান চৰকাৰে লুকাবলৈ বিচাৰে আজি বৰ্তমান চৰকাৰৰ ওপৰ ওপৰৰ কথা ক'ব মন্দিৰৰ কথা ক'ব আকাশৰ কথা ক'ব হেলিকপ্তাৰৰ কথা ক'ব এতিয়া স্বদ্য ৰাইজ মোৰ মোৰ পৰিবাৰ মানে বিদেশী হয় নাই হয় তোমাৰ আপোনালোকৰ কিবা সম্পৰ্ক আছে নেকি মোৰ পৰিবাৰ কোন তাত আপোনালোকৰ কিবা জীৱনত কিবা তাত সম্পৰ্ক আছে নেকি সেয়া হৈছে বিজেপিৰ অপপ্ৰচাৰ তেওঁলোকে মোৰ পৰিবাৰৰ কথা ক'ব মোৰ খুৰাৰ কথা ক'ব আজিৰ তাৰিখত এটা চিণ্ডিকেট চলি আছে বৰ্তমান চৰকাৰৰ কিছু মন্ত্ৰীসকল বাগানবোৰ কিনি বাগানবোৰ বিক্ৰী কৰি এনেদৰে বাগানৰ বাগানৰ মালিক সলনি কৰি দৰমহাটো লাহে লাহে কমাই দিছে আৰু যাৰ ফলত মানুহে পিছত আকৌ হাজিৰা কৰিবলৈ বাধ্য তেওঁলোকে এম্বুলেঞ্চ হস্পিটেল চব বন্ধ কৰি দিছে তো এই গোটেই কেলেংকাৰী আমি ফাদিল কৰিবলৈ বিচাৰোঁ নহ'লে এনেদৰে যদি বাগানবোৰ বন্ধ হৈ থাকে তো আমাৰ শ্ৰমিকসকলে পাট্টা নহয় ভূমিহীন হৈ যাব আমি তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত কৰিবলৈ আজি ইয়াত আহিছোঁ অঞ্চলত মই যেতিয়া কলিয়াপৰ লোকসভা সমষ্টিৰ সাংসদ আছে বা কিনি মই ঠায়ে ঠায়ে মই দিছিলোঁ ল'ৰা ছোৱালীবোৰ যে তেওঁলোকে বিজেপি চৰকাৰৰ কিছু মানুহসকল এটা এটা বেলেগ বেলেগ ঠাইত বাগানবোৰ কিনি আছে আৰু বাগানবোৰ কিনি আকৌ বন্ধ কৰি দিছে আৰু যদি এনেদৰে চলি থাকে তো এটা সময়ত গোটেই অসমৰ বাগানবোৰ কিছু মানুহে ৰাখিবলৈ বিচাৰোঁ আপোনালোকৰ ঘৰ সুৰক্ষিত কৰি ৰাখিবলৈ বিচাৰোঁ আৰু আপোনালোকৰ ল'ৰা ছোৱালী এটা ভাল শিক্ষা তাৰ ওপৰত একো কাম হোৱা নাই চৰকাৰী ডালৰ তাৰ চুটিংৰ ওপৰত একো পদক্ষেপ লোৱা নাই